মই বক্তৃতা দি থকাৰ মাজতে আজাদ আহিল। আজাদ নিলে ভগৱানৰ অশেষ কৃপা বুলি ধৰি লৈছোঁ। এইকেইদিনতে মই আমাৰ আল্লাহ নবী হজৰত মহম্মদক মই তেওঁৰ সৰগী চৰণত শ্ৰদ্ধা জনাইছোঁ, নমস্কাৰ কৰিছোঁ, সেৱা জনাইছোঁ। হজৰত মহম্মদে যিটো একতাৰ দোলেৰে সমগ্ৰ মুছলিম সমাজক বান্ধিব খুজিছিল, আপোনালোকে তেওঁৰ নিয়ম নীতিখিনিও সুন্দৰকৈ মানি থাকক। মুছলমান বহুত আছে, কিন্তু আচল মুছলমান কম আছে। কাৰণ হজৰত অলপ কিতাপৰ পৰা গৈ আৰু হজৰত মহম্মদৰ তাতে গ'লোঁ। হজৰত মহম্মদে যিবিলাক নিয়ম নীতি কৰি গৈছিল বহুতে নামানে। আজিকালি ল'ৰা ছোৱালীটোৱে নামানে। আচলতে প্ৰকৃত মুছলিম হ'লে নিয়ম নীতিবিলাক মানিব লাগে, কোৰাণ পঢ়িব লাগে। কোৰাণখনেই হ'ল পৃথিৱীৰ ভিতৰত এখন সৰ্বশ্ৰেষ্ঠ ধৰ্মপুথি। কোৰাণৰ নিচিনা ধৰ্মপুথি পৃথিৱীত নাই। আৰু যদি কোৰাণৰ মতে আৰু সকলো মানুহে যদি কোৰাণ পঢ়িলে হয়, হজৰত মহম্মদক সকলোৱে যদি অধ্যয়ন কৰিলে হয়, মোৰ মতে গোটেই পৃথিৱীৰ মানুহখিনিৰ এটাই জাতি হ'ল হয়, সেইটো হ'ল মুছলিম জাতি। মোৰ ভাৱে এইটো, মোৰ চিন্তা এইটো। মই বক্তৃতা দি থকাৰ মাজতে আজাদ আহিল। আজাদ নিলে ভগৱানৰ অশেষ কৃপা বুলি ধৰি লৈছোঁ। এইকেইদিনতে মই আমাৰ আল্লাহ নবী হজৰত মহম্মদক মই তেওঁৰ সৰগী চৰণত শ্ৰদ্ধা জনাইছোঁ, নমস্কাৰ কৰিছোঁ, সেৱা জনাইছোঁ। হজৰত মহম্মদে যিটো একতাৰ দোলেৰে সমগ্ৰ মুছলিম সমাজক বান্ধিব খুজিছিল, আপোনালোকে তেওঁৰ নিয়ম নীতিখিনিও সুন্দৰকৈ মানি থাকক। মুছলমান বহুত আছে, কিন্তু আচল মুছলমান কম আছে। কাৰণ হজৰত অলপ কিতাপৰ পৰা গৈ আৰু হজৰত মহম্মদৰ তাতে গ'লোঁ। হজৰত মহম্মদে যিবিলাক নিয়ম নীতি কৰি গৈছিল বহুতে নামানে। আজিকালি ল'ৰা ছোৱালীটোৱে নামানে। আচলতে প্ৰকৃত মুছলিম হ'লে নিয়ম নীতিবিলাক মানিব লাগে, কোৰাণ পঢ়িব লাগে। কোৰাণখনেই হ'ল পৃথিৱীৰ ভিতৰত এখন সৰ্বশ্ৰেষ্ঠ ধৰ্মপুথি। কোৰাণৰ নিচিনা ধৰ্মপুথি পৃথিৱীত নাই। আৰু যদি কোৰাণৰ মতে আৰু সকলো মানুহে যদি কোৰাণ পঢ়িলে হয়, হজৰত মহম্মদক সকলোৱে যদি অধ্যয়ন কৰিলে হয়, মোৰ মতে গোটেই পৃথিৱীৰ মানুহখিনিৰ এটাই জাতি হ'ল হয়, সেইটো হ'ল মুছলিম জাতি। মোৰ ভাৱে এইটো, মোৰ চিন্তা এইটো।